ইমান দিনে আমি আপোনাৰ সৈতে শ্ৰীমৎ ভগৱত গীতা পঠন শ্ৰৱণ কীৰ্তন কৰি যি বুজিছোঁ, গীতা অধ্যয়ন কৰি জীৱনটো সঠিক দিশত আগুৱাই নিব পাৰি, গীতা অধ্যয়ন কৰি জীৱনটোক নতুন ধৰণে চাব পাৰি, গীতা অধ্যয়ন কৰি জীৱনৰ যন্ত্ৰণাৰ পৰা উপশম পাব পাৰি। কিন্তু সমস্যাৰ সমাধান, যদি আপোনাৰ জীৱনটোত আপুনি সন্মুখীন হোৱা সমস্যা সমাধান কৰিব বিচাৰে, এয়াই উপযুক্ত পথ। আপুনি যিহেতু এই ভিডিঅ' শ্ৰৱণ কীৰ্তন কৰিছেই, আপুনি এতিয়া কৃষ্ণ ভাৱনাত যুক্ত হৈছে। আমাৰ সৈতেও আপোনাৰ এক এৰাব নোৱাৰা মধুৰ সম্পৰ্ক। গতিকে আজি এই ভিডিঅ'টোত গীতাৰ ছটা শ্লোকৰ বিষয়ে ক'ম, যদিহে আপুনি গোটেই গীতাখন পঠন শ্ৰৱণ বা কীৰ্তন কৰাৰ সম্ভৱ হোৱা নাই। এই ছটা শ্লোকৰ পৰাই জীৱনৰ প্ৰায়বোৰ সমস্যাৰে সমাধান আপুনি বিচাৰি পাব। আজি আপোনাক নিৰাশ নকৰোঁ। যোগস্থাঃ কুৰু কৰ্মাণি সংগম তকত্ব ধনঞ্জয়, সিদ্ধ অসিদ্ধয়োঃ শ্যামো ভূত্বা শ্যামবতম যোগ উচ্যতে। অৰ্থাৎ ধনঞ্জয় মানে অৰ্জুন, হে অৰ্জুন, ফলভোগৰ কামনা পৰিহাৰ কৰি ভক্তি যোগস্থ হৈ স্বধৰ্ম বিহিত কৰ্ম আচৰণ কৰা। কৰ্মৰ সিদ্ধি আৰু অসিদ্ধি সম্বন্ধে যি সমবুদ্ধি তাকেই যোগ বোলা হয়। বিষয়টো অলপ ব্যাখ্যা কৰিছোঁ। আপোনাৰ মোৰ মনুষ্য হিচাপে সমস্যা অনেক। আপুনি কাৰোবাৰ পিতৃ বা মাতৃ, আপোনাৰ পৰিচয়, আপুনি কাৰোবাৰ পুত্ৰ বা কন্যা, আপোনাৰ নামটোৰ বাহিৰেও আপোনাৰ সম্পৰ্কসমূহক লৈ যিটো আপোনাৰ পৰিচয়, সেই স্বপৰিচয় বা আত্মপৰিচয় ৰক্ষাৰ্থেও আপুনি কৰ্ম কৰিব লাগিব। কৰ্ম নকৰি সন্মুখত সমস্যাৰ পাহাৰ বুলি বহি থাকিলে সমস্যামুক্ত নহয় আপুনি। গতিকে গীতাৰ ছটা শ্লোকৰ মাজৰ প্ৰথমটো আপোনাক ক'লোঁ, স্বধৰ্ম বিহিত কৰ্ম আচৰণ। আপুনি জনা উচিত যে কৰ্মত আপুনি এফৰ্ট দিব পৰাটো আপোনাৰ হাততে আছে। কৰ্ম সম্পাদনৰ মাজত আপোনাৰ কৰ্তব্যও পালন হ'ব আৰু ফল যি পাব তাক ভাবি লওক ঈশ্বৰৰ ইচ্ছা বুলি। আপুনি যদি সকলোবোৰ ঈশ্বৰৰ ইচ্ছা বুলিয়ে সকলো পৰিস্থিতি গ্ৰহণ কৰিব পাৰে, তেন্তে জয় পৰাজয়, সুখ দুখ, কষ্ট, সন্তুষ্টি অসন্তুষ্টি সকলোবোৰেই ভগৱানৰ ইচ্ছা বুলি মানি ল'লে অসুবিধাত নপৰে। ভগৱান শ্ৰীকৃষ্ণই সাংখ্যযুগত কোৱা 48 নম্বৰ শ্লোকটোত এয়াই সমবুদ্ধি, এয়াই যোগপ্ৰাপ্তি। ত্ৰিবিধং নৰকচেদং দাৰং নাশনমাত্মান কাম ক্ৰোধতস্থা লোভতস্থামাদেতায়ত্ৰয়ত তজ্জেত। 16 নম্বৰ অধ্যায়ৰ 21 নম্বৰ শ্লোক, কাম ক্ৰোধ আৰু লোভ এই তিনিটা হ'ল নৰকৰ মূল দুৱাৰ। এইবিলাক আত্মাক নাশ কৰোতা যিয়ে পুৰুষক অধোগতিলৈ লৈ যায়, সেয়ে এই তিনিটা ত্যাগ কৰিব লাগে। অলপ বুজাই কৈছোঁ। কুন্তিপুত্ৰ অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক সুধিছিল, মানুহ কিয় পাপকৰ্মত লিপ্ত হয়? মনুষ্য ইচ্ছাকৃতভাৱেই বা অনিচ্ছাকৃতভাৱেই নে বলপূৰ্বক পাপত লিপ্ত হয়? তেতিয়া ভগৱানে কৈছিল, পাপত লিপ্ত হোৱাৰ কাৰণ লোভ। লোভৰ তাৰণাই মানুহক পাপত প্ৰবৃত্ত কৰায়। লোভ কৰিয়ে এতিয়া কিমান সৰু ডাঙৰ বিষয়াই হাত দাঙি আছে আজিৰ পৃথিৱীত আপুনি দেখিছেই নহয়। লোভ বা আসক্তিৰ পৰাহে কামনা বাসনা আহে। কামনা বাসনা পূৰণ নহ'লে মানুহৰ মনলৈ ক্ৰোধ বা খং আহে। খং কৰিলে মানুহৰ স্মৃতি বিভ্ৰম হয় বা মতিভ্ৰম হয়। মানে খঙত হিতাহিত জ্ঞান হেৰুৱাই মানুহে উচিত কি অনুচিত কি পাহৰি পেলায়। গতিকে এই খঙেই মানুহৰ বুদ্ধিনাশ কৰে আৰু বুদ্ধিনাশ হ'লেই সৰ্বনাশ। গতিকে আত্মধ্বংসকাৰী বা মানুহৰ নিজক ধ্বংস কৰা তিনিটা বিষয় যেনে কাম ক্ৰোধ লোভৰ পৰা মুক্ত হৈ থাকিব পাৰিলে আপুনি সমস্যাত নপৰে। এইখিনি কথা ভগৱানে কৈ গৈছে গীতাৰ দ্বিতীয় অধ্যায়ৰ 61 নম্বৰ শ্লোকত। আমি পূৰ্বৰ ভিডিঅ'তে আপোনাক কৈছোঁ যে আপোনাৰ জীৱনটো নৰকতুল্য কৰি তুলিবলৈ এটা ভুলেই যথেষ্ট। এটা মাত্ৰ ইন্দ্ৰিয়ৰ সুখ উপভোগেই আপোনাৰ জীৱনটোত আউল লগাই দিব পাৰে। এটা মাত্ৰ ইন্দ্ৰিয় সুখৰ ফলতেই আপুনি কষ্টময় জীৱন কটাবলগীয়াত পৰিব পাৰে। শ্লোকটো কৈ দিছোঁ অসমীয়াতে। প্ৰতিকূল বতৰে নৌকা বা নাৱক যিদৰে অস্থিৰ কৰে, তেনেদৰে সদা বিচৰণকাৰী যিকোনো এটিমাত্ৰ ইন্দ্ৰিয়ৰ আকৰ্ষণেও মন অসংযত কৰি ব্যক্তিৰ প্ৰজ্ঞা ক্ষৰণ কৰিব পাৰে। ইন্দ্ৰিয়গ্ৰাহ্য সুখ বা এটিমাত্ৰ ইন্দ্ৰিয়ৰ আকৰ্ষণ মানে কেৱল বৈষয়িক সুখ ভোগেই নহয়। আমাৰ দেহত যিবোৰ ইন্দ্ৰিয়গ্ৰাহ্য সুখ আহৰণৰ বাবে যি পঞ্চ ইন্দ্ৰিয় আছে, সেই পঞ্চ ইন্দ্ৰিয়ৰ এটা ইন্দ্ৰিয়ৰ সুখ ভোগ কৰিও আমি সমস্যাত পৰিব পাৰোঁ। পঞ্চ ইন্দ্ৰিয় মানে চকু, কাণ, নাক, ছাল আৰু জিভা। আপুনি জানে
আমি যিবোৰ স্বাস্থ্যজনিত সমস্যাত পৰোঁ তাৰ কাৰণ বেছিভাগেই আমাৰ জীৱাখন নহয় জানো। জীৱাখন নিয়ন্ত্ৰণ কৰিব নোৱাৰাৰ বাবেই শৰীৰত বেমাৰৰ বাঁহ এটা গোটাই লৈ গোটেই জীৱনটোৱেই সমস্যাৰে পৰিপূৰ্ণ কৰি নেপেলাওঁ জানো। গতিকে সমস্যামুক্ত হ'বলৈ পঞ্চ ইন্দ্ৰিয়ক দিবলগীয়া সুখানুভূতি সম্পৰ্কেও আপুনি মই সজাগ হোৱাৰ প্ৰয়োজন আছে। সময় নষ্ট নকৰোঁ আপোনাৰ। আৰু এটা ভগৱত গীতাৰ দ্বিতীয় অধ্যায়ৰেই শ্লোক কৈছোঁ, 71 নম্বৰ শ্লোক। যি ব্যক্তিয়ে সকলো কামনা বাসনা পৰিত্যাগ কৰি জড় বিষয়ৰ প্ৰতি নিস্পৃহ, নিৰহংকাৰ আৰু মমত্ববোধৰ সৈতে বিচৰণ কৰে তেওঁই প্ৰকৃত শান্তি লাভ কৰে। আপোনাৰ মোৰ শান্তি নাই, সুখ নাই, কিমান যে আপত্তি জীৱনটোক লৈ। এই যে এদিন আপোনাক কৈছিলোঁ আমাৰ লাগেৰ তালিকাখন দীঘলীয়া, আমি অনবৰত মনুষ্যই পাৰ্থিব ভোগবিলাসৰ লালসাত মত্ত হৈ থাকোঁ। যেতিয়া পাৰ্থিব ভোগ সুখৰ কথা কমকৈ ভাবিম তেতিয়াই বহু সমস্যা দূৰ হৈ পৰিব। আৰু পাৰ্থিব ভোগৰ বাবে ধন সম্পত্তি সামগ্ৰী গোটাই যে আমি জীৱনটোৰ বহু সময় অপব্যয় কৰোঁ সেই কথাটো আমি মনুষ্যই উপলব্ধি নকৰোঁ। আপুনি শুবলৈ অন্ততঃ বিছনা এখন আছেই, কিন্তু তাৰ পিছতো সেইখনতকৈ উন্নত এখন বিছনা আমি বিচাৰোঁ। আপোনাৰ পিন্ধিবলৈ আলমাৰিত কাপোৰৰ দম হৈ থাকে, তথাপিও এযোৰ নতুন কাপোৰ লাগে। এযোৰ কাপোৰ কিনাটো আনন্দৰ কথা, সুখৰ কথা, তাৰ উপকাৰিতা আছে। কিন্তু আপোনাৰ যদি সেইমতে উপাৰ্জনেই নাই, তেনেহ'লে ধাৰ কৰি ঘি খালে হ'ব জানো? আচলতে কি জানে, হিন্দীত যে এষাৰ কথা আছে, পেহলে আপ। আমি জন্ম লোৱা দিনৰ পৰাই জীৱনৰ নিগনি দৌৰত লাগি যাবলৈ শিকি যাওঁ। আচলতে আমাক শিকাই দিয়া হয়, প্ৰথম নহ'লে একোডাল নহ'ব জীৱনত। এইটো আমাৰ অভিভাৱকৰ ইগো, মোৰ ল'ৰা প্ৰথম হ'বই লাগিব, ষ্টেণ্ড কৰিবই লাগিব। এটা শ্ৰেণীত ভাই এজনেই প্ৰথম হ'ব পাৰে। এই যে আমাৰ ইগো বা অহংবোধৰ বাবে সমস্যা গোটাই লওঁ। এদিন পূৰ্বে ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সকলোৱে প্ৰথম স্থান অধিকাৰ কৰাটো সম্ভৱ জানো। ল'ৰাটো আপোনাৰ প্ৰথম হ'ব পৰা নাই, অশান্তি সমস্যা আপোনাৰ হৈ আছে। আপুনি এনেকৈ কিয় প্ৰমাণ কৰিব খোজে, মোৰ ল'ৰা ছোৱালী পঢ়াত ভাল, অমুকত অমুক কৰিছে, তমুকত প্ৰাইজ পাইছে, প্ৰথম হৈছে। এইবোৰ ইগো পিতৃ মাতৃয়ে গোটাই লোৱা ইগো, আৰু এইবোৰ পিতৃ মাতৃৰ ইগোৰ কাৰণেই ল'ৰা ছোৱালীৰ জীৱনৰো নৰক হৈ পৰে। নিজেও এখন অপ্ৰয়োজনীয় ঘোঁৰাৰ দৌৰত দৌৰি থাকি সমস্যাৰ মাজত সোমাই পৰে বহু পিতৃ মাতৃৰ অভিভাৱক। যেনিবা ল'ৰা ছোৱালী প্ৰথম নহ'লেই, ষ্টেণ্ড নকৰিলেই, ষ্টাৰ নকৰিলেই, যেনে তেনে উত্তীৰ্ণ হ'ল, কি জীৱনটো শেষ হৈ যাব। বাৰু বাদ দিলোঁ, আমাৰ সমস্যা ক'ত জানে। আমি যেতিয়া এখন ভাল দামী গাড়ীত উঠোঁ তেতিয়া আমাৰ মনলৈ আহি যায় কেনেবাকৈ গাড়ীখনৰ মালিক হ'ব পৰা হ'লে। এই কথাটো ভাবিয়ে আমি দামী গাড়ীত উঠাৰ যাত্ৰাটো উপভোগ কৰিব নোৱাৰোঁ। কথাটো এনেকুৱা, আমি সদায় মালিকীস্বত্ব বিচাৰোঁ। আমি মালিক হ'ব খোজোঁ ধন সম্পত্তিৰ, আমি মালিক হ'ব খোজোঁ কিছুমান জড় বস্তুৰ। যিবোৰ কম হ'লেই জীৱন একেবাৰেই অশুদ্ধ যেন লাগে আপোনাৰ মোৰ। কিন্তু স্বৰূপাৰ্থত বা বাস্তৱ অৰ্থত যিবোৰ নাথাকিলেও আপোনাৰ জীৱনটো ঠিকভাৱেই চলি যাব। আপুনি জন্মতে একো লৈ অহা নাছিল, মৃত্যুৰ সময়তো একো লৈ নাযায়। এই জন্ম মৃত্যুৰ মাজৰ সময়খিনিত কিহৰ মালিক ওলায় আপুনি? যেতিয়াই যি পাইছে পূৰ্ণ মাত্ৰাই আনন্দ লওক। মালিক হোৱাৰ কষ্টও যে বহুত বেছি আমি বুজি নাপাওঁ। সমস্যামুক্ত হৈ থাকিবলৈ হ'লে মালিকীস্বত্ব লোৱাৰ কথা অলপ কমকৈ ভাবিব লাগিব। গাড়ী এখন আপুনি ল'ব পাৰে প্ৰয়োজনত, যদি আপোনাৰ উপাৰ্জন সেইমতে আছে, যদি আপোনাৰ গাড়ীখন সেইমতে ব্যৱহাৰ হয়। কিন্তু গাড়ীখন লোৱাটো আপোনাৰ লোভ হৈ পৰিব নালাগে। গাড়ীখন ল'বলৈ আপুনি যদি অসৎ পথত ভৰি দিবলগীয়া নহয়, তেনেহ'লে গ্ৰহণযোগ্য, আপুনি গাড়ী এখন ক্ৰয় কৰক। আশা কৰিছোঁ আপুনি আমাৰ কথাখিনি অনুধাৱন কৰিব পাৰিছে। গতিকে লোভ মোহ কামনা বাসনা পৰিত্যাগ কৰি যদি কৃষ্ণ ভাৱনাত যুক্ত হ'ব পাৰিছে বুলি আপুনি ভাবিছে, সমস্যামুক্ত সোনকালেই হ'ব আপুনি। সমস্যামুক্ত হ'বলৈ হ'লে আত্মশুদ্ধিৰো ব্যৱস্থা নিজৰ মনৰ ভিতৰৰ পৰাই হ'ব লাগিব। আজিলৈ আহোঁ, আকৌ লগ পাম। ওম কৃষ্ণায় বাসুদেৱায় নমঃ।